নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পিছত আমি আজি ক্লাছত আমাৰ এক্সাৰচাইজ 4.3 আঠ নম্বৰ অংকটো কৰিব আগবাঢ়িছোঁ। তো আঠ নম্বৰ অংকটোত কৈছে, চোৱা এখন ৰেলগাড়ীৰ কথা কৈছে যে এখন ৰেলগাড়ীয়ে সমান দ্ৰুতিত 360 কিলোমিটাৰ পথ ভ্ৰমণ কৰে। যদি ইয়াৰ দ্ৰুতি ঘণ্টাত 5 কিলোমিটাৰ বেছি হ'লহেঁতেন, ই একেটা সময় ভ্ৰমণৰ সময় 1 ঘণ্টা কম ল'লেহেঁতেন। তো আমি ইয়াত কি কৰিব লাগিব, ৰেলগাড়ীখনৰ দ্ৰুতি ওলাব লাগে। আমাৰ আগতে কোৱাৰ নিচিনাকৈ আমি যেতিয়া যি বস্তু ওলাব লাগে সেই বস্তুটো আমি ধৰি ল'ম। তো ইয়াত আমাক ৰেলগাড়ীখনৰ দ্ৰুতি ওলাব কৈছে, আমি নিশ্চয় কি ধৰিম, ৰেলগাড়ীখনৰ দ্ৰুতি ধৰি ল'ম। ঠিক আছে, লেট ৰেলৰ দ্ৰুতি 1 কিলোমিটাৰ প্ৰতি ঘণ্টা। বাছ, তো এইবাৰ চোৱা, আমি এটা বস্তু জানো, সময় ইকুৱেল কি আছিল, সময় ইকুৱেল মোৰ দূৰত্ব ডিভাইডেড বাই দ্ৰুতি, এইখিনি আছিল সময়। তো এইবাৰ চোৱা, একৰ্ডিং টু কুৱেশ্যন, প্ৰশ্নমতে আমাক কি কৈছে যে এই 360 কিলোমিটাৰৰ পথ এটা সমান দ্ৰুতিত ভ্ৰমণ কৰিছিল। তো যেতিয়া 360 কিলোমিটাৰ 1 কিলোমিটাৰ প্ৰতি ঘণ্টাত যেতিয়া গতি কৰিব, তেতিয়া সময় কিমান ল'ব, মোৰ দূৰত্ব বাই দ্ৰুতি 360, দ্ৰুতি কিমান 1, এইখিনি সময় ল'লে। এইবাৰ কৈছে আমাক, যদি এই দ্ৰুতি ঘণ্টাত 5 কিলোমিটাৰ বেছি হ'লেহেঁতেন, 360 1 প্লাছ 5, যদি বেছি হয় তেনেহ'লে কি কয়, ই আগতকৈ 1 ঘণ্টা সময় কম ল, অৰ্থাৎ -1, আগতকৈ 1 ঘণ্টা সময় কম ল'লে। এইবাৰ চোৱা, 360 -360 +5 বজ্ৰপূৰণ কৰি দিয়া, 360x -x² +5 আৰু 360 পূৰণ কৰিব লাগে, 0 5 6 30 0 5 3 15 আৰু 3 18, তো -5 5x হ'ব, 5x ইকুৱেল 360x। এইবাৰ চোৱা, 360x এইফালেও আছে, এইফালেও আছে, তো আমি কাটি দিলে থাকিব কি, ডাইৰেক্ট যদি চিন ওলটাই দিওঁ, 1x² +5x, এই -5x প্লাছত লিখিলোঁ, -1800, অৰ্থাৎ এইটো প্লাছত আছিলে, আমি চিনকেইটা বিপৰীত চিন লোৱাৰ কাৰণে, অৰ্থাৎ বিয়োগ চিনেৰে আমি গোটেইকেইটাক পূৰণ কৰিছোঁ কাৰণে -0। বাচ, এইবাৰ সমীকৰণটো আমি পাই গৈছোঁ, এই সমীকৰণটোৰ পৰা আমি সমাধান উলিয়াম। চোৱা, এক্স ইকুৱেল কিমান আছিল, -b 5, বি ঠাইত 5 আছে, প্লাছ মাইনাছ ৰুট অভাৰ b² 5² -4, এট ঠাইত 1 আছে, চি মানে -1800 ডিভাইডেড বাই 2×2, এক্স ইকুৱেল চা -5 প্লাছ মাইনাছ, 5ক² কৰিলে 25 পাম, মাইনাছে মাইনাছে প্লাছ, 4 আৰু 1800 যেতিয়া আমি পূৰণ কৰিম, 0 0 32, 4×4 আৰু 3×7 ডিভাইডেড বাই 2। এইবাৰ চোৱা, এক্স ইকুৱেল -5 প্লাছ মাইনাছ 25 যোগ কৰি দিলে 2 2 5 ডিভাইডেড বাই 2। এতিয়া চাওঁ আমি কি পাম, x -5 প্লাছ মাইনাছ 7 2 2 5 ৰ স্কোৱাৰ ৰুট হ'ল 85 ডিভাইডেড বাই 2। স্কোৱাৰ ৰুট সহজতে উলিয়াব পৰা ছিষ্টেম তোমালোকে নিশ্চয় জানা, এই 7 2 2 5ৰ স্কোৱাৰ ৰুট লৈছোঁ আমি সোনকালে, এই যোৰা হিচাপে লৈছোঁ। ইয়াৰ চাওঁ 25 আমি কেতিয়া পাম, এই লাষ্টৰ 5 সংখ্যাটো ক'ত ক'ত থাকিব, কাৰ বৰ্গত থাকিব, অৰ্থাৎ এটা হ'ব 5, এটাই আছে 5ৰ কাৰণে এটাই, হা, তো 5 লৈছোঁ। আৰু 7 2, এই অংকটো যদি আমি চাওঁ, 7 2 লক্ষ্য কৰা, এইটো কাৰ নিয়াৰেষ্ট,
কোনটো সংখ্যার বর্গ নিয়ারেস্ট এই গতি আমি দেখা পাম ইয়াত এইট যদি আমি করো কি হয় আট আট গুণ চৌষষ্ঠি কি হয় চৌষষ্ঠি আট আট গুণ চৌষষ্ঠি তো ন ন গুণ একাশী হয়ে যাব বেশি হয়ে যাব গতি আমি আটটো লব লাগিব এতিয়া ইয়ার লগত আট যোগ ওয়ান করে পূরণ করাছো ন আট গুণে বাহাত্তর বাহাত্তর ইয়ার সমানেই হল গতি এইট ফাইভ তো 85 হল ইয়ার বর্গমূল এই সম্বন্ধে যদি ধারণা কম আছে তেনহলে এইটো চ্যানেলতে তোমালোকে মোৰ এটা ভিডিও পাবা আমি বর্গমূল নির্ণয় করার ট্রিক্স আছে এটা সেইটো ভিডিও চাই লবা তো আমি ইয়াত কি করেছো বর্গমূলখিনি বহাই লৈছো বহাই লওয়ার পিছত যদি আমি লক্ষ্য করো চাওয়া একবার আমি ইয়াক এক্স ইকুয়াল মাইনাস ফাইভ প্লাস 85 যদি লিখো টু এতিয়া 85 80 থাকিব দুই 80 যাব 40 টাইমস এটা হল 40 আর যদি আমি লো এক্স ইকুয়াল মাইনাস ফাইভ এটা মাইনাস 85 যদি এটা লো তেতিয়াহলে আমি পাম কি মাইনাস 45 তো মাইনাস তো দ্রুতি হব নয় গতি এইটা আমি লিখিম কি নট একসেপ্টেবল নট একসেপ্টেবল সো আমি এইবার কি লিখিম তেনহলে এতেকে রেলগাড়িখনের দ্রুতি 40 কিলোমিটার প্রতি ঘন্টা তো আমি এইখিনিতে এইটো ক্লাসত এইটো অঙ্ক সামরিছো ধন্যবাদ।